জনাই জম্মু কাশ্মীৰত সংঘটিত হিংসাত্মক ঘটনা পুনৰ নিৰাপত্তা আৰক্ষী আৰু সন্ত্ৰাসবাদীৰ মাজত সংঘৰ্ষ কাশ্মীৰৰ কুলগাম জিলাত সংঘটিত হৈছে এই ঘটনা সংঘৰ্ষত নিহত তিনিজনকৈ সন্ত্ৰাসবাদী এই বিষয় সন্দৰ্ভত জনাই যাম সবিশেষ অশান্ত জম্মু কাশ্মীৰত সংঘটিত পুনৰ হিংসাত্মক ঘটনা পুনৰ নিৰাপত্তা আৰক্ষী আৰু সন্ত্ৰাসবাদীৰ মাজত সংঘৰ্ষ কাশ্মীৰৰ কুলগাম জিলাত সংঘটিত হৈছে এই ঘটনা নিৰাপত্তাৰক্ষী আৰু সন্ত্ৰাসবাদী সংঘৰ্ষত নিহত তিনিজনক সন্ত্ৰাসবাদী উক্ত অঞ্চলটোত সেনা তথা কেন্দ্ৰীয় সংৰক্ষিত আৰক্ষীয়ে চলাইছিল অভিযান সংঘৰ্ষত নিহত হোৱা সন্ত্ৰাসবাদী দুটাৰ মৃতদেহ বৰ্তমান উদ্ধাৰ কৰিছে আৰক্ষীয়ে আৰক্ষীয়ে ঘটনাস্থলীত ইতিমধ্যে অব্যাহত ৰাখিছে নিজৰ অভিযান আৰু আমি যিহেতু জনাইছোঁ কিছুদিন পূৰ্বে জম্মু কাশ্মীৰত এক হিংসাম্মক ঘটনা সংঘটিত হোৱা দেখিবলৈ পোৱা গৈছিলে আৰু এই হিংসাম্মক ঘটনা সংঘটিত হৈছে নিৰাপত্তা আৰক্ষী আৰু সন্ত্ৰাসবাদীৰ মাজত আৰু সন্তাসবাদীয়ে নিৰাপত্তা আৰক্ষীৰ যি বাহন আছে সেই নিৰাপত্তা আৰক্ষীৰ বাহনলৈ লক্ষ্য কৰি কেইবাজাৰো গুলী চলোৱা দেখিবলৈ পোৱা গৈছিলে আৰু এই নিৰ্বিচাৰ গুলীৰ গুলীচালনাত প্ৰায় পাঁচজনকৈ নিৰাপত্তা আৰক্ষীয়ে আহত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হোৱা আঘাতপ্ৰাপ্ত হোৱা খবৰ আমি লাভ কৰিছিলোঁ আৰু ইয়াৰ লগতে সেই নিৰাপত্তা আৰক্ষীসকলৰ মাজত যিকেইজন পাঁচজনকৈ আৰক্ষী বিষয়া আহত হৈছিলে তাৰে এগৰাকী শ্বহীদ হৈছে বুলি বৰ্তমান সময়ত জানিব পৰা গৈছিলে আৰু তাৰপিছতে পুনৰ জম্মু কাশ্মীৰত হিংসাত্মক ঘটনা সংঘটিত হোৱা দেখিবলৈ পোৱা গৈছে যিহেতু বিগত কিছুদিন পূৰ্বে সেই ঘটনা সংঘটিত হৈছিলে আৰু প্ৰায় চাৰিদিনমানৰ পিছত আৰু পুনৰ জম্মু কাশ্মীৰত আন এক হিংসাত্মক ঘটনা সংঘটিত হোৱা দেখিবলৈ পোৱা গৈছে আৰু সেই হিংসাত্মক ঘটনা পুনৰ সংঘটিত হৈছিল নিৰাপত্তা আৰক্ষী আৰু সন্তাসবাদীসকলৰ মাজতে সন্তাসবাদী আৰু নিৰাপত্তা আৰক্ষীসকলৰ মাজতে পুনৰ এক তুমুল সংঘৰ্ষ হোৱা দেখিবলৈ পোৱা গৈছে আৰু এইবাৰ কাশ্মীৰৰ কুলগাম জিলাত সংঘটিত হৈছে এই হিংসাম্মক ঘটনা কাশ্মীৰৰ কুলগাম জিলাত নিৰাপত্তা আৰক্ষী আৰু সন্ত্ৰাসবাদীৰ সংঘৰ্ষ হোৱা বৰ্তমান সময়ত দেখিবলৈ পোৱা গৈছে আৰু নিৰাপত্তা আৰক্ষীয়ে গোপন সূত্ৰৰ পম খেদি আচলতে অভিযান চলোৱা দেখিবলৈ পোৱা গৈছিলে বিৰুদ্ধে অভিযান চলোৱাৰ সময়তে তেওঁলোকৰ মাজত সংঘৰ্ষ হৈছিল বুলি বৰ্তমান সময়ত জানিব পৰা গৈছে আৰু নিৰাপত্তা আৰক্ষী সন্ত্ৰাসবাদী সংঘৰ্ষ সন্তাসবাদীসকলৰ মাজত হোৱা সংঘৰ্ষত প্ৰায় তিনিগৰাকীকে সন্তাসবাদী বৰ্তমান সময়ত নিহত হৈছে বুলি জানিব পৰা গৈছে আৰু উক্ত অঞ্চলটোত সেনা তথা কেন্দ্ৰীয় সংৰক্ষিত আৰক্ষীয়ে ইতিমধ্যে অভিযান চলাই আছে আৰু অভিযানত যি ঘটনা সংঘটিত হৈছে সেই ঘটনা সন্দৰ্ভত ইতিমধ্যে আৰক্ষীয়ে নিজৰ তদন্ত অব্যাহত ৰখা দেখিবলৈ পোৱা গৈছে আৰু সংঘৰ্ষত নিহত হোৱা সন্ত্ৰাসবাদী দুটাৰ মৃতদেহ ইতিমধ্যে উদ্ধাৰ কৰিছে আৰক্ষীয়ে অৰ্থাৎ কাশ্মীৰৰ কুলগাম জিলাত যি নিৰাপত্তা আৰক্ষীয়ে সন্ত্ৰাসবাদীৰ মাজত যি সংঘৰ্ষ হৈছিলে সেই সংঘৰ্ষত প্ৰায় তিনিজনকৈ সন্ত্ৰাসবাদীয়ে ইতিমধ্যে মৃত্যু খাবতিবা হৈছে আৰু সেই তিনিগৰাকী সন্ত্ৰাসবাদীৰ মাজৰে প্ৰায় দুজনৰ মৃতদেহ ইতিমধ্যে আৰক্ষীয়ে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আৰু আৰক্ষীয়ে ঘটনাস্থলীত বৰ্তমান অব্যাহত ৰাখিছে অভিযান অৰ্থাৎ ঘটনা সন্দৰ্ভত আৰক্ষীয়ে বৰ্তমান সময়ত অভিযান অব্যাহত ৰাখিছে বুলি জানিব পৰা গৈছে আৰু কাশ্মীৰৰ কুলগাম জিলাৰ ৰেডৱানী পাই গাঁৱত সন্ত্ৰাসবাদী আৰু নিৰাপত্তা আৰক্ষীৰ মাজত হোৱা গুলীয়াগুলী ঘটনাত দুটাকৈ দুজনকৈ ইতিমধ্যে সন্তাসবাদী নিহত হোৱা বুলি বৰ্তমান সময়ত জানিব পৰা গৈছে কিছু কিছু কিছুমানৰ তথ্য অনুসৰি তিনিজনকৈ সন্ত্ৰাসবাদীয়ে ইতিমধ্যে মৃত্যু খাব দিব লগা হৈছিল মৃত্যু খাব দিছে বুলি বৰ্তমান সময়ত জানিব পৰা গৈছে এই তিনিজনৰ দুজনৰ মৃতদেহ ইতিমধ্যে আৰক্ষীয়ে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আৰু আৰক্ষী আৰক্ষী আৰু সেনা তথ্য সেনা তথা কেন্দ্ৰীয় সংৰক্ষিত আৰক্ষী বাহিনীৰ যৌথ দলে বিশেষ সূত্ৰ পামখিনি সেই অঞ্চলটোত সোমবাৰে নিশা অভিযান চলাইছিলে আৰু সোমবাৰে নিশা অভিযান চলোৱাৰ পিছতে সেই অসমীয় কুলগাম জিলাত নিৰাপত্তা আৰক্ষীয়ে সন্তাসবাদীৰ মাজত সংঘৰ্ষ হোৱা দেখিবলৈ পোৱা গৈছে আৰু এই সংঘৰ্ষত তিনিজনকৈ সন্ত্ৰাসবাদীয়ে ইতিমধ্যে মৃত্যু খাব দিব লগা হৈছে আৰু তিনিজনকৈ সন্ত্ৰাসবাদীৰ যি মৃত্যু হৈছে তাৰে দুগৰাকীৰ মৃতদেহ ইতিমধ্যে আৰক্ষীয়ে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আৰু আত্মগোপন কৰি থকা সন্তাসবাদীয়ে দলটোক উদ্দেশ্যি যৌথ দলটোৱে গুলীচালনা কৰিছিলে আৰু আৰক্ষীক প্ৰত্যুত্তৰত বাহিনীটোৱে কৰা গুলীচালনাত দুটা সন্ত্ৰাসবাদী ইতিমধ্যে নিহত হৈছে আৰু পাছত ঘটনাস্থলীৰ পৰা সন্তাসবাদী দুটাৰ মৃতদেহ আৰক্ষীয়ে ইতিমধ্যে চমজাই ল'বলৈ সক্ষম হৈছে আৰু ইতিমধ্যে আৰক্ষীয়ে ঘটনা অনুসন্ধান নিজৰ অনুসন্ধান ইতিমধ্যে অব্যাহত ৰখা হৈছে বুলি বৰ্তমান সময়ত জানিব পৰা গৈছে আৰু এই ঘটনাৰ পিছতে পুনৰ জম্মু কাশ্মীৰত এক আতংকময় পৰিৱেশে বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে বিগত যিহেতু কিছুদিন পূৰ্বে নিৰাপত্তা আৰক্ষীয়ে সন্তাসবাদীৰ মাজতে এনেধৰণৰ এক ঘটনা সংঘটিত হৈছিলে এক সংঘৰ্ষ হোৱা দেখিবলৈ পোৱা গৈছিলে আৰু এই সংঘৰ্ষত সন্তাসবাদীসকলে নিৰাপত্তা আৰক্ষীৰ বাহনলৈ লক্ষ্য কৰি নিৰ্বিচাৰ গুলীচালনা কৰিছিলে আৰু সেই গুলীচালনাত প্ৰায় পাঁচজনকৈ নিৰাপত্তা আৰক্ষীয়ে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছিলে আৰু তাৰে এজন শ্বহীদ হৈছিল বুলিও সেই সময়ত গম পোৱা গৈছিলে আৰু তাৰপিছতে পুনৰ নিৰাপত্তা আৰক্ষী আৰু সন্ত্ৰাসবাদীৰ মাজত সংঘৰ্ষ হৈছে আৰু এইবাৰ নিৰাপত্তা আৰক্ষীয়ে সন্ত্ৰাসবাদী সংঘৰ্ষত প্ৰায় তিনিজনকৈ সন্ত্ৰাসবাদীয়ে ইতিমধ্যে মৃত্যুক সাৱতিব লগা হৈছে